নমস্কাৰ ষ্টুডিঅ'ত ৰিজু। কলকাচিয়া আৰক্ষী থানাৰ অন্তৰ্গত বালাৰ পথাৰ গাঁৱত সংঘটিত হৈছে ভয়াৱহ অগ্নিকাণ্ড। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে। কলকাচিয়া আৰক্ষী থানাৰ অন্তৰ্গত বালাৰ পথাৰ গাঁৱত সংঘটিত হৈছে এক ভয়াৱহ অগ্নিকাণ্ড। আলাউদ্দিন নামৰ এজন ব্যক্তিৰ ঘৰত সংঘটিত হৈছে এই ভয়াৱহ অগ্নিকাণ্ড। অগ্নিকাণ্ডটোত এটা ঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত হোৱাৰ লগতে ক্ষতি হৈছে 3 লক্ষাধিক টকাৰ সা সম্পত্তি। কথমপি প্ৰাণ ৰক্ষা পৰে আন কেইবাটাও ঘৰ। ঘৰৰ ভিতৰৰ আচবাব, বিভিন্ন ধৰণৰ নথি পত্ৰ, সোণৰ অলংকাৰ আৰু নগদ টকাসহ সম্পূৰ্ণ সামগ্ৰী পুৰি ছাই হৈ গৈছে। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে এই ভয়াৱহ অগ্নিকাণ্ড সংঘটিত হোৱা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। কলকাচিয়া আৰু অগ্নি নিৰ্বাপক বাহিনী গৈ পোৱাৰ আগতেই স্থানীয় ৰাইজৰ তৎপৰতাত জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। গডরেজ আছিল, এই সোণাবিলাক আছিল, সোণবিলাকো জ্বলি গৈছে। সব কাপোৰ সব যি আছিল মুঠতে, পইচা পাতি যি আছিল সব জ্বলি মোটামুটি 2 লাখ টকাৰ ওপৰত হ'ব। যিজনী ধৰক এতিয়া লাইনৰ পৰা লাগি গৈছে, যেন আমাৰ ঘৰতে কিজানি অসুবিধা থাকিব পাৰে, কিজানি ধৰক গোটেই ঘৰটোতো লাইন একে লাইন। কেইটা ঘৰ ৰখা পৰিল? 3টা ঘৰ ৰখা পৰিল। আৰু আমাৰ এইটো ৰাস্তাও নাই, ৰাস্তা নাই কাৰণ আৰু জ্বলি গ'ল, তাৰমানে গাড়ী আহিব নোৱাৰে, অসুবিধা। এই পুখুৰীৰ পৰা পানীখিনি ৰাইজে নুমাইছে। মোৰ নাম আলাউদ্দিন, গাঁওখনৰ নাম বালাপথাৰ। আমি আহি চাই লৈ যে শুনা পালোঁ যে কাৰেণ্টত জুতি লাগি গৈছে। পিছত পিছত মানে স্থানীয় ৰাইজে আহি বিক্ৰী নোহোৱাই দিছে। অনুমান 2.5 লাখ টকা মান হ'ব। 3টা ঘৰ ৰখা কৰিলে আৰু এটা মানে জগম্পূৰ্ণভাৱে জ্বলি গৈছে, একো ওলাব পৰা নাই। কাগজ পাতি টকা পইচা ওলাব আছিল, সোণাৰ গহনা চহনা যিখিনি আছিল গোটেইখিনি পুৰি চাই হৈ গৈছে। আমি আহি চাই লৈ যে শুনা পালোঁ যে কাৰেণ্টত জুতি লাগি গৈছে। পিছত পিছত মানে স্থানীয় ৰাইজে আহি এই খবৰটোৰ লগে লগে মই ৰিজৰ ষ্টুডিঅ'ৰ পৰা বিদায় লৈছোঁ। পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব PI News ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। ধন্যবাদ।